প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক ইলেকশ্যন ডিউটিত যদি আপোনালোকে থাৰ্ড পুলিং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছে তেতিয়াহ'লে থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব কি তাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম ইয়াৰ বাবে মই এই ভিডিঅ'টিত সহায় লৈছোঁ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ কিছু অংশ য'ত থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব আৰু কাৰ্যৰ বিষয়ে বিৱৰণ দিয়া আছে থাৰ্ড পুলিং অফিচাৰৰ বিষয়ে কি কৈছে তাৰ বিষয়ে মই আপোনালোকক পঢ়ি ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম থাৰ্ড পুলিং অফিচাৰ দ্য থাৰ্ড পুলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ দ্য কণ্ট্ৰল ইউনিট অফ দ্য ভোটিং মেচিন থাৰ্ড পুলিং অফিচাৰৰ এটাই সেই দিনাখনৰ বাবে পৈতৃক সম্পত্তিৰ দৰে হ'ব সেয়া হৈছে কণ্ট্ৰল ইউনিটক তেওঁৰ মানে চকুৰ মণি কৰি পেলাব লাগিব সেইদিনাখন একেবাৰে তেওঁৰ মানে ভোট আৰম্ভ হোৱা বা ভোট শেষ হোৱালৈকে সেইটো তেওঁৰ দায়িত্বত থাকিব কেতিয়াবা প্ৰিচাইডিং অফিচাৰে ক'ব পাৰে যে টোটেল বাটনটো টিপি চাওক তেতিয়া তেওঁ সেইটো টিপিলে হ'ল নহ'লে প্ৰিচাইডিং অফিচাৰ নিজে সেইটো টিপি কিমান টোটেল ভোট হ'ল সেইটো চাব পাৰে কিন্তু মোৰ অৰ লেছ এই দায়িত্ব তেওঁৰ হাততে থাকিব কাৰণ তেওঁৱে বেলট ইছ্যু কৰিব He will be seated on the same table where the second polling officer sits. Second polling officer যি ঠাইত থাকিব যি ঠাইত বহিব সেই ঠাইতে থাৰ্ড পুলিং অফিচাৰেও বহিব লাগিব The third polling officer will allow the elector to proceed to the voting compartment only based on the voter's slip issued by the second polling officer and strictly in accordance with the serial number indicated in that slip. তাৰপিছত ইয়াত আৰু এটা মহত্বপূৰ্ণ কথা কৈছে সেয়া হৈছে যে থাৰ্ড পুলিং অফিচাৰে তেতিয়াহে এজন ভোটাৰ বা ইলেক্টৰক আগবাঢ়িবলৈ দিব ভোট দিবলৈ ভোটিং কম্পাৰ্টমেণ্টত সোমাই যেতিয়া সেই ভোটাৰজনে ভোটাৰ শ্লিপ যিটো ছেকেণ্ড পুলিং অফিচাৰে দিয়ে সেইটো তেওঁক জমা দিয়ে আৰু তাত থকা চিৰিয়েল নাম্বাৰটো দেখুৱায় The polling officer in charge of the control unit shall ensure that mark of the indelible ink is intact on the finger of electors. Third polling officer কিন্তু এটা কথা স্পষ্ট কৰিব মানে ভোট দিবলৈ কোৱাৰ আগত পাৰমিশন দিয়াৰ আগত এটা কথা স্পষ্ট কৰিব যে যিজন ভোটাৰ আহিছে তেওঁৰ হাতত ইনডেলিবল ইংকটো লাগিছে সেইটো একদম স্পষ্ট কৰি ল'ব আৰু যদি বোলে নাই লগা মুহাৰ খাই গৈছে তেতিয়া পুনৰ হেতু লগাব লাগিব বিফৰ প্ৰেছিং দ্য বেলট বাটন অফ কণ্ট্ৰল ইউনিট আৰু যেতিয়া সব ওকে পায় তেতিয়া তেওঁ কণ্ট্ৰল ইউনিটৰ যেটো বেলট ইউনিট মানে বেলটটো হেতু টিপি দিব বেলট টিপা মানে এতিয়া তেওঁ গৈ ভোট দিব পাৰিব হি উইল এক্টিভেট দ্য বেলট units kept in the voting compartment by pressing the ballot button on the control unit as explained in detail chapter 4 আৰু তেওঁ যদি বেলটটো ইস্যু নকৰে তেতিয়াহ'লে ভোটিং কম্পাৰ্টমেণ্টত সেইজন ব্যক্তি সোমায়ো লাভ নাই যিজন ইলেক্টৰ ভোট দিবলৈ গৈছে সেইবাবে আপুনি একেবাৰে এলাৰ্ট হৈ থাকিব যে যেতিয়া আপুনি কোনো এজন ইলেক্টৰক পঠাই দিয়ে ভিতৰলৈ মানে ভোটিং কম্পাৰ্টমেণ্টলৈ তেতিয়া যাতে কোনো ধৰণৰ মানে বেমেজালি সৃষ্টি নহয় নহ'লে তাত গৈ তেওঁ চিঞৰ বাখৰ কৰিব মেচিন ডাঙাডাঙি কৰিব সেইটো যাতে নহয় সেইকাৰণে এইটো বেলটটো ইস্যু কৰাৰ পিছতে তেওঁক পঠাব Before allowing the elector to proceed to the voting compartment, he will also check and ensure that the elector's left hand index finger still bears a clear indelible ink mark. মই এইটো ক'লোৱে তেওঁ যোৱা ভোটিং কম্পাৰ্টমেণ্টলৈ যোৱা আগত indelible ink যাতে তেওঁৰ হাতত আছে মানে যিটো লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ সেইটো চাব If the indelible ink mark is found removed, the mark may again be made on index finger. আৰু যদি মোহাৰ খাইছে তেওঁ পুনৰ লগাই দিব Where the number of electors assigned to a polling station is small, the duties of the third polling officer can be performed by the presiding officer himself. আৰু যদি আপুনি যিটো polling stationত posting পাইছে posting বুলি কৈছো আৰু posted হৈছে তাত ভোটাৰ সংখ্যা বহুত কম মানে 200 হে আছে 300 আছে তো মই শুনামতে আটাইতকৈ কম ভোটাৰ থকা এটা polling station আছিল
47, কিন্তু তাতকৈ কম যদি কওঁ সেইটো এটা বোলে আছিল অৰুণাচল প্ৰদেশৰ এটা মই গাঁৱৰ নামটো মই নাজানো, গুগলত মাৰিলে সেইটো ওলাব। এটা গাঁও এজন ভোটাৰ, এটা গাঁও কিন্তু তাত এজন ব্যক্তি থাকে। তেনেকুৱা যদি হয় সেইটো বহুত বেলেগে এটা হৈ গ'ল। কিন্তু যদি বোলে 100টা থাকে তেতিয়া এই থাৰ্ড পুলিঙৰ কামটো প্ৰিচাইডিঙে কৰিব পাৰে বুলি কৈছে, দাছ মেকিং এ ফাৰ্ডাৰ ইকনমি ইন দ্য ফৰ্মেশ্যন অফ পলিং পাৰ্টিজ। অ'কে, তাৰপিছত ইয়াৰ পৰা আৰু বিশেষ নাই, এইকেইটাই তেওঁৰ দায়িত্ব থাকে। আৰু বহুতে প্ৰশ্ন কৰে যে থাৰ্ড পুলিং অফিচাৰৰ চাইন নাই নেকি? তেনে নহয়, ফাৰ্ষ্ট পুলিঙৰ থাকে, ছেকেণ্ডৰ থাকে, থাৰ্ডৰো থাকে। যেতিয়া মক পলটো কৰিলে, মক পল কৰাৰ প্ৰমাণ হিচাপে চাইন কৰিব লাগিব। ডিক্লেৰেশ্যন বিফ'ৰ আফটাৰ তাতো তেওঁলোকৰ চাইন থাকে। কিছুমান ঠাইত তেওঁলোকৰ চাইন থাকেই, গতিকে চাইনটোত থাকে, নথকা নহয়। এইকেইটাই কথা। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যনত ছেকেণ্ড পুলিং অফিচাৰৰ দায়িত্ব কি, ইয়াৰ বিষয়ে পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম। মই এই ভিডিঅ'টি বনাবলৈ সহায় লৈছোঁ প্ৰিচাইডিং অফিচাৰ হেণ্ডবুক। তাত লিখা আছে ছেকেণ্ড পুলিং অফিচাৰৰ দায়িত্বৰ বিষয়ে। মই পঢ়ি যাম আৰু আপোনালোকক ব্যাখ্যা কৰিবলৈ চেষ্টা কৰি যাম। ছেকেণ্ড পুলিং অফিচাৰ, দ্য ছেকেণ্ড পুলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ ইনডেলিবল ইংক। ছেকেণ্ড পুলিং অফিচাৰৰ লগত ইনডেলিবল ইংকটো থাকিবই লাগে। প্ৰেক্টিকেলি কিছু ক্ষেত্ৰত দেখা যায় যে সেই দায়িত্বটো ইনডেলিবল ইংকটো থাৰ্ড পুলিঙক দি দিয়া যায়, কাৰণ ছেকেণ্ড পুলিঙৰ হাতত যথেষ্ট প্ৰেছাৰ থাকে, বহুত কাম থাকে, সেইবাবে থাৰ্ড পুলিঙক দিয়া হয়। গতিকে কিন্তু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া মতে ছেকেণ্ড পুলিং অফিচাৰেহে ইনডেলিবল ইংকৰ মালিক হ'ব, মানে তেওঁৰ হাততে সেইটো থাকিব। সেইটো আপোনালোকে হয়তো নিজৰ সুবিধাৰ মতে গ্ৰাউণ্ডত গৈ মিলাই ল'ব পাৰে, কিন্তু ইলেকশ্যন কমিশ্যনৰ মতে ছেকেণ্ড পুলিঙে সেই দায়িত্বত থাকিব। After the elector has been identified the first polling officer, the second polling officer will inspect the elector's left hand index finger to see that it does not bear any sign or trace of indelible ink, and then put a mark with the indelible ink on the voter's left hand index finger. তাৰপিছত কৈছে যেতিয়া ফাৰ্ষ্ট পুলিং অফিচাৰে কোনো এজন ভোটাৰক আইডেণ্টিফাই কৰিব, চিনাক্ত কৰিব, তেতিয়া ছেকেণ্ড পুলিং অফিচাৰৰ কাষততো তেওঁ গুচি আহিব, মেলে হওক ফিমেলে হওক। তেতিয়া সেই ইলেক্টৰজনৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰটো চাব যে তাত কোনো ধৰণৰ চাইন, মানে আগত ভোট দিয়া চাইন বা কিবা মাৰ্ক আছে নেকি ইনডেলিবল ইংকৰ, আৰু যদি নাই তেতিয়াহ'লে তেওঁ তাত চিয়াহী লগাই দিব। লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ মনত থ'ব, ৰাইট হেণ্ডত নিদিব, লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ। The indelible ink will be applied on voter's left hand index finger as a line with the help of brush to be supplied from the top end of the nail to the bottom of the first joint of the left index finger as shown in the diagram below. তো ভোট যিটো চিয়াহী লগাব আপোনালোকে ইনডেলিবল ইংক, এই ইংকটো লগাওঁতে অলপ সাৱধান হ'ব। তো এইটো ধৰণে লগাব দিছে। কিছুমানে গোটেই দীঘলকৈ লগাই দিয়ে, ইমান দীঘলকৈ লগাৰ প্ৰয়োজন নাই। ইয়াত যেনেকৈ দেখা দি আছে ছবিত এনেকুৱাকৈহে লগাব। ইয়াত দেখিলে এনেকুৱাকৈ লগাব, ইমানে লগাব। আৰু এটা কথা, যেতিয়াই আপোনালোকে ইলেক্টৰ পুৰুষেই হওক, মহিলাই হওক, থাৰ্ড জেণ্ডাৰে হওক, তেওঁলোকৰ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰত যেতিয়া ইনডেলিবল ইংকটো লগাব, তেতিয়া যাতে আপোনালোকে তেওঁলোকৰ হাত ধৰি নলয়। কিছুমান ক্ষেত্ৰত দেখা যায় যে কিছুমান মানুহ বহুত চেঞ্চিটিভ থাকে। পুৰুষসকল খুব কম, কিন্তু তথাপিও ক'ব নোৱাৰি। মহিলা আপুনি একেবাৰে টাচ নকৰিব, গুড টাচ বেড টাচ বুলি বহুত কথা থাকে, সেইবাবে আপোনালোকে টাচে নকৰিব, ক'ব যে ইয়াতে ভালকৈ টান কৰি এনেকৈ থৈ দিয়ক, তেনেকৈ কৰিব। ইয়াৰ বাহিৰে দ্য ছেকেণ্ড পলিং অফিচাৰ উইল অলছ'
be in charge of the register of voters in Form 17A. তাৰপিছত আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ দায়িত্ব ছেকেণ্ড পুলিঙৰ হ'ব, সেয়া হৈছে তেওঁৰ হাতত ৰেজিষ্টাৰ অফ ভোটাৰ্ছ, যাক আমি ফৰ্ম 17A বুলি কওঁ, সেইটো তেওঁৰ হাতত থাকিব। তাত তেওঁ বিভিন্ন ধৰণৰ তথ্য ভৰাব। He will be responsible for maintaining in that register the proper account of electors whose identity has been established and who vote at the polling station. তো যিজন ব্যক্তি ফাৰ্ষ্ট পুলিঙে পঠাই দিব আইডেণ্টিফাই কৰি, তেওঁৰ বিষয়ে তেওঁ সেই ৰেজিষ্টাৰত 17A সেইটো ভৰাব। The serial number and not the name of the elector as given in the marked copy of the electoral roll should be noted in column 2 of the Register of Voters Form 17A. Form 17A এৰ column 2ত যিটো চিৰিয়েল নাম্বাৰ থাকিব সেইটো তেওঁ ভৰাব, নামটো নভৰাব, মানে কিবাৰ ইলেক্টৰৰ নামটো নভৰাই অকল চিৰিয়েল নাম্বাৰটোহে ভৰাব। He will obtain the signature, তাৰপিছত তেওঁ সেই ইলেক্টৰজনৰ চিগনেচাৰ ল'ব বা থাম ইম্প্ৰেশ্যন ল'ব of each elector in that register before the elector is allowed to vote. ভোট দিয়াৰ আগত এইকেইটা কাৰ্য কিন্তু তেওঁ কৰাব লাগিব, একেবাৰে নেপাহৰিব। এইটো নকৰাকৈ যদি ভোট দিয়ে তেওঁ পুনৰ আহি ভোট দিবলৈ বিচাৰিব, সেইটো মাৰাত্মক কাম একেবাৰে নকৰিব। The second polling officer will also issue a voter slip. তাৰপিছত ছেকেণ্ড পুলিং অফিচাৰে এটা মানে ভোটাৰ শ্লিপো এটা ইছ্যু কৰিব প্ৰত্যেক ইলেক্টৰক after he has entered his electors particular in the register of voters in accordance with the procedure described in chapter 4. আৰু ৰেজিষ্টাৰ অফ ভোটাৰ্ছত সকলো তথ্য কোনো এজন ইলেক্টৰ ভৰোৱাৰ পিছতহে তেওঁ ভোটাৰ শ্লিপটো ইছ্যু কৰিব, নহ'লে নকৰিব, মানে নহ'লে কৰিব নালাগে। It should be ensured that sufficient time has elapsed after the indelible ink mark was put so that the mark dries up by the time the elector leaves the polling station. এইটো কথাও ছেকেণ্ড পুলিং অফিচাৰে মনত থ'ব যে ইনডেলিবল ইংক লগোৱা অলপমান টাইম পাৰ হৈ গৈছে, নহ'লে যদি ফ্ৰেছ হৈ থাকে হয়তো সেইটো মোহাৰ খাই যাব পাৰে। সেইবাবে কাৰণ মোহাৰ খাই গ'লে তেওঁ ভোট দিয়া নাই বুলি পুনৰ উৎপাত কৰিব পাৰে, কিছুমানে ক'ব পাৰে, খুব কমেই থাকে, তেনেকুৱা হ'ব পাৰে। সেইবাবে সেই কাৰ্যটো মানে চাব আৰু কৰিব। আৰু যেতিয়ালৈ তেওঁ পলিং ষ্টেচনৰ পৰা মানে আঁতৰি যায় তেতিয়ালৈ যাতে সেই মাৰ্কটো আৰু মোহাৰিব নোৱাৰা হয় সেইটো মনত থ'ব। For this purpose only after the mark of indelible ink is applied, signature/thumb impression may be obtained in the register of voters. আৰু সেইবাবে only after the mark of indelible ink is applied, indelible ink যিটো চিয়াহী সেইটো লগোৱাৰ পিছতহে চিগনেচাৰ বা থাম ইম্প্ৰেশ্যন ল'ব ৰেজিষ্টাৰ অফ ভোটাৰ্ছত কোনো এজন ইলেক্টৰ বা ভোটাৰৰ পৰা। আৰু কৈছে if an elector refuses to put his signature or thumb impression on the register of voters, he shall not be permitted to vote, and an entry refused to vote will be made in the remarks column of the register of voters. যদি কোনো এজন ভোটাৰে কয় মানে মই চাইন নেমাৰোঁ বা মই থাম ইম্প্ৰেশ্যন টিপছ আহি মই নিদিওঁ ৰেজিষ্টাৰ অফ ভোটাৰ্ছত, তেতিয়া কিন্তু তেওঁক ভোট দিবলৈ আপুনি পাৰ্মিশ্যন দিব নোৱাৰে। তেতিয়া আপুনি কি কৰিব? তেতিয়া আপুনি 17A যিটো এণ্ট্ৰি থাকিব তেওঁৰ নামত, মানে তেওঁৰ সেইটো বাকচত, তেতিয়া তাত আপুনি ৰিমাৰ্কছ কলমত ৰিফিউজ টু ভোট বুলি লিখি দিব, ৰিফিউজ টু ভোট। The presiding officer will have to sign below such entry. তাৰপিছত এই কথাটোক ভেৰিফাই কৰিবলৈ প্ৰিচাইডিং অফিচাৰো তাত ছিগনেচাৰ মাৰিব লাগিব। However, if an elector after his electoral roll number has been duly entered in column 2 of the register of voters in Form 17A and has put his signature or thumb impression as required under sub-rule 1 of Rule 49L, decides not to record his vote, a remark to this effect, refuse to vote, left without voting, shall be made against the said entry in Form 17A by you, and the signature or thumb impression of the elector shall be obtained against such remarks.
আৰু কেতিয়াবা এনেকুৱা পৰিস্থিতি হ'ব পাৰে যে ফাৰ্ষ্ট পুলিঙে পঠিয়াই দিলে, ছেকেণ্ড পুলিঙত অহাৰ পিছত চব কাম ভালকৈ চলি আছিল, কিন্তু যেতিয়াই তেওঁক ভোট দিবলৈ পঠাই দিয়া হ'ল, তেতিয়া তেওঁ ক'লে যে মই ভোট নিদিওঁ, মোৰ ভোট দিব মন নাই। তেনেকুৱা খুব কম হয়, কিন্তু হ'বও পাৰে। কেতিয়াবা কোনো ব্যক্তি যদি মেণ্টেলি কিবা কাৰণত ছাফাৰ কৰি আছে, তেনে ব্যক্তিয়ে সেই কাৰ্য কৰিব পাৰে। তেতিয়া আৰু বেলেগ ৰাস্তা নাই। 17A যিটো ফৰ্ম থাকিব, তাত আপোনালোকে ৰিফিউজ টু ভোট বা লেফ্ট উইথাউট ভোটিং বুলি লিখিব লাগিব। খালি তেওঁৰ ছিগনেচাৰটো ল'বলৈ নেপাহৰিব, সেইটো ল'বই। In such case, it shall not be necessary to make any change in the serial number of the elector or of any succeeding elector in column 1 of the Register of Voters Form 17A. আৰু তেনে ক্ষেত্ৰত যদি তেনে কাৰ্য হয়, তেনে ক্ষেত্ৰত কিন্তু চিৰিয়েল নাম্বাৰ অফ দ্য ইলেক্টৰ যিটো থাকিব, সেইটো কাট কৰাৰ কোনো প্ৰয়োজন নাই। তাৰপিছত যিয়ে নেক্সট আহিব সেইটোৱে ভৰাই দিব। এয়া হৈছে ছেকেণ্ড পুলিঙৰ দায়িত্বৰ সবিশেষ। আশা কৰোঁ এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, ফাৰ্ষ্ট পুলিং যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে আৰু যদি আপোনালোকে ফাৰ্ষ্ট পুলিং অফিচাৰ হিচাপে দায়িত্ব লাভ কৰিছে, তেতিয়াহ'লে প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ মতে ফাৰ্ষ্ট পুলিং অফিচাৰৰ ছিংগল ইলেকশ্যনত, ছাইমুলটেনিয়াছ ইলেকশ্যনত হয়তো অলপ বেলেগ হ'ব, কিন্তু আমাৰ বৰ্তমানটো ছিংগল ইলেকশ্যনে চলি আছে। ছিংগল ইলেকশ্যনত ফাৰ্ষ্ট পুলিং অফিচাৰৰ কি কি দায়িত্ব থাকে আৰু তেওঁ কি কি কাৰ্য সম্পাদন কৰিব লাগে, তাৰ বিষয়ে মই বিতংকৈ জনাবলৈ চেষ্টা কৰিম। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ 1.10 ডিউটিজ অফ পলিং অফিচাৰ্ছ ইন ছিংগল ইলেকশ্যনত কৈছে যে ফাৰ্ষ্ট পুলিং অফিচাৰ, দ্য ফাৰ্ষ্ট পুলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ দ্য মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল। প্ৰথমতে কৈছে যে ফাৰ্ষ্ট পুলিং অফিচাৰে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল যিটো থাকিব, ইলেক্ট্ৰেল ৰোল মানে হৈছে একদম সহজ ভাষাত কৈছোঁ, যিটো ভোটাৰ লিষ্ট। ঠিক আছে, ইলেক্ট্ৰেল ৰোল প্ৰায় আজিকালি ফটো থাকে, ফটো লগা ইলেক্ট্ৰেল ৰোল, ফটো ইলেক্ট্ৰেল ৰোলো কয়। আৰু মাৰ্ক কপি মানে মই অলৰেডি ভিডিঅ' বনাইছোঁৱেই। মাৰ্ক কপি মানে হৈছে সেই ভোটাৰ লিষ্টত কিমানজন ভোটাৰে পোষ্টেল বেলট যোগে ভোট দিলে, কিমান ইলেকশ্যন ডিউটি চাৰ্টিফিকেট লৈ ভোট দিব, তেনেকুৱা ধৰণৰ কিছুমান কথা তাত অলৰেডি মানে মাৰ্ক কৰা থাকে। মাৰ্ক কৰা মানে চিহ্নিত কৰা থাকে বাবে কৈছে যে চিহ্নিত কপি অফ ইলেক্ট্ৰেল ৰোল, একদম সহজ। এণ্ড ৰেছপনচিবল ফৰ আইডেণ্টিফিকেশ্যন অফ ইলেক্টৰ্ছ। তাৰপিছত তেওঁৰ আৰু আন এটা গুৰু দায়িত্ব থাকিব, আৰু সেই দায়িত্বটো হৈছে তেওঁ যিয়ে ইলেক্টৰ নাহক কিয়, ইলেক্টৰ মানে হৈছে ভোটাৰ, যিয়ে ভোটাৰ নাহক কিয় সেই ভোটাৰৰ আইডেণ্টিফিকেশ্যন, তেওঁ সেই পুলিং ষ্টেচনত তেওঁৰ নামটো আছেনে নাই, বা তেওঁ সেই এলেকাৰ মানুহ হয়নে নহয়, সেইটো আপুনি চিনাকি বিচাৰিব লাগে। তেওঁ আপোনাক তেওঁৰ ভোটাৰ কাৰ্ড দিব, নহ'লে ভোটাৰ শ্লিপ দিব, তেতিয়া আপুনি তেওঁৰ নাম চাই মেলি সেই ইলেক্ট্ৰেল ৰোলত বিচাৰিব লাগে। এই দুটাই তেওঁৰ গুৰু দায়িত্ব। আৰু তেওঁ চিঞৰি দিব যে আমুক নাম্বাৰৰ হয়, কাৰণ সকলোৰ ছেম নাম্বাৰ নহয়, কিছুমানৰ 50 হ'ব, কিছুমানৰ 200 হ'ব। তেওঁ চিঞৰি দিয়ে যাতে পুলিং এজেণ্টসকলে শুনি পায় আৰু তেওঁলোকেও যাতে সেই বস্তুটো নোট ডাউন কৰে। On entering the polling station, the elector will proceed directly to the first polling officer. যেতিয়াই কোনো এজন পুলিং অফিচাৰ ইলেক্টৰ ভোটাৰ যেতিয়াই ভিতৰলৈ সোমাব পুলিং ষ্টেচনৰ, তেতিয়া পোনপ্ৰথম ফাৰ্ষ্ট পুলিং অফিচাৰকে লগ পাব। That polling officer will satisfy himself about the identity of the elector. আৰু তেওঁ সেই ইলেক্টৰজনৰ যিটো আইডেণ্টিটি, তাক লৈ তেওঁ সন্তুষ্ট হ'ব লাগিব, তেতিয়াহে তেওঁ ছেকেণ্ড পুলিং অফিচাৰলৈ পঠিয়াই দিব।
তাৰপিছত থাৰ্ড, তাৰপিছত তেওঁ ভোট দিব। At every election, the commission issues order regarding identification of electors. ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই প্ৰতিটো ইলেকশ্যনৰ আগতেই বহু দিনৰ আগতেই বা কেতিয়াবা অলপ কাষতে কিছুমান নটিফিকেশ্যন ইছ্যু কৰে যে কেনেকৈ আপুনি এজন ভোটাৰক বা ইলেক্টৰক চিনাক্ত কৰিব। তাৰ কাৰণে বিভিন্ন প্ৰক্ৰিয়া দিয়া থাকে। প্ৰিচাইডিং অফিচাৰ শুড গ' থ্ৰু দ্য অৰ্ডাৰ কেয়াৰফুলি। আৰু অকল ফাষ্ট পুলিঙে নহয়, প্ৰিচাইডিং অফিচাৰেও ইয়াৰ বিষয়ে সচেতন হ'ব লাগে, তেওঁ সেই অৰ্ডাৰ বিষয়ে জানিব লাগে। The electors are required to produce EPIC, ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ডক এপিক বুলি কোৱা হয়, মানে ভোটাৰ কাৰ্ডটো যিটো আমাৰ আছে, or any of the other identification document as may be specified in the commission's order. যিসকল ব্যক্তিয়ে ভোট দিব আহিব তেওঁলোকে নিজৰ হাতত সেই ভোটাৰ কাৰ্ড বা এপিকটো লৈ আহিব লাগিব। আৰু নহ'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এপিকৰ বাহিৰে বা ভোটাৰ কাৰ্ডৰ বাহিৰে কি আন ডকুমেণ্ট গ্ৰহণযোগ্য বুলি কৈছে ভোট দিয়াৰ বাবে, সেই ডকুমেণ্ট হাতত লৈ আনিব লাগিব। When an elector is allowed to cast vote at the polling station, a line will be drawn. যেতিয়া এজন ইলেক্টৰে ভোটাৰে ভোট দিব বা ভোট দিবলৈ তেওঁ কোৱা হৈছে, তেতিয়া এটা লাইন এটা টানি দিব ৰেড ইংকেৰে, মানে ৰঙা চিয়াহীৰে, ডায়গনেলি এক্ৰছ দ্য বক্স কণ্টেইনিং দ্য পাৰ্টিকুলাৰ্ছ পাৰ্টেইনিং টু দ্য ইলেক্টৰ ইন দ্য মাৰ্ক কপি অফ ফটো ইলেক্ট্ৰেল ৰোল। তো যিটো আপোনাৰ হাতত ফটো ইলেক্ট্ৰেল ৰোল থাকিব, তাত সেই ব্যক্তিজন যিজন ইলেক্টৰ আপুনি চিনাক্ত কৰিলে তাক মানে ডায়গনিকেলি এইটো মাৰ্ক মাৰি দিব, মানে পোনকৈ নহয় আৰু বেকাকৈ বুলি ক'লেও হ'ব, বেকাকৈ লাইন এটা মাৰি দিব। ফাৰ্ডাৰ, তদুপৰি, ফৰ easy verification and calculation of number of male and female voters, the serial number of voters will be rounded off in the case of female voter and marking a star near voter serial number in case of third gender. আৰু মেল আৰু ফিমেল ভোটাৰ আৰু থাৰ্ড জেণ্ডাৰ ভোটাৰক যাতে আমি সহজতে ভেৰিফাই আৰু কেলকুলেট কৰিব পাৰোঁ, তাৰ বাবে আপোনালোকে এজ এ ফাষ্ট পুলিং অফিচাৰ বা যদি কেতিয়াবা ফাষ্ট পুলিং বাহিৰলৈ যাব পাৰে ভোট চলি থাকোঁতে, তেতিয়া প্ৰিচাইডিঙো এই দায়িত্ব ল'ব পাৰে বা অন্যান্য পুলিং অফিচাৰো ল'ব পাৰে। তেতিয়া আপোনালোকে কি কৰিব, যিটো চিৰিয়েল নম্বৰ থাকিব মেল ফিমেল, তো মেল হ'লে আপুনি ৰাউণ্ডেড অফ কৰিব, মানে গোল কৰি দিব। আৰু ইন দ্য কেছ অফ ফিমেল ভোটাৰ, দ্য চিৰিয়েল নম্বৰ অফ ভোটাৰ উইল বি ৰাউণ্ড, ফিমেল হ'লে ৰাউণ্ড অফ কৰি দিব, মানে যিটো চিৰিয়েল নম্বৰ থাকিব সেইটোত গোল কৰি দিব। আৰু যদি থাৰ্ড জেণ্ডাৰ হ'লে তাৰ কাষত ষ্টাৰ এটা লগাই দিব। বুজি পালে? মেল আৰু ফিমেলৰ কাৰণে ৰাউণ্ড অফ আৰু থাৰ্ড জেণ্ডাৰ কাৰণে ষ্টাৰ। ইন এডিশ্যন টু দিছ, ফিলিং অফ ষ্টেটিষ্টিক্স ফৰ্মেট ইজ অলছ' দ্য ডিউটি অফ ফাৰ্ষ্ট পুলিং অফিচাৰ। ইয়াৰ বাহিৰে ফাৰ্ষ্ট পুলিং অফিচাৰক এটা নতুন ফৰ্মেটত ষ্টেটিষ্টিক্স দিয়ে, কিমান পাৰ্চেণ্টেজ ভোট হ'ল, প্ৰতি ঘণ্টাত কিমান ভোট হ'ল, সেইবোৰ বিষয়ে এটা ষ্টেটিষ্টিক্স ফৰ্মেট থাকে, সেইটো ফিল আপ কৰিব লাগে, সেইটো তেওঁ কৰিব লাগিব। এয়া হৈছে আমাৰ ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব। ফাৰ্ষ্ট পুলিঙৰ দায়িত্ব খুব টান নহয়, মাত্ৰ সেই ষ্টেটিষ্টিক্সটো ফিল আপ কৰোঁতে অলপমান সাৱধান হ'ব, সেইটোৱে আৰু বিশেষ একো নাই। আশা কৰোঁ এই ভিডিঅ'ই ফাৰ্ষ্ট পুলিং অফিচাৰসকলক তেওঁলোকৰ ডিউটি কি তাৰ বিষয়ে কিছু কথা অৱগত কৰালে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম চেলেঞ্জ ভোটৰ বিষয়ে। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে, তো নিশ্চয় ট্ৰেইনিঙত চেলেঞ্জ ভোটৰ বিষয়ে গম পাইছে। এতিয়া মই এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম যে চেলেঞ্জ ভোট মানেনো কি, আৰু যদি চেলেঞ্জ ভোট হয় তেতিয়া প্ৰিচাইডিং অফিচাৰৰ কি দায়িত্ব থাকিব, তেওঁ কি কাম সম্পাদন কৰিব লাগিব। চেলেঞ্জ ভোট একেবাৰে যদি সহজ ভাষাত কওঁ,
চ্যালেঞ্জ ভোট মানে হৈছে প্ৰত্যাহ্বান কৰা, প্ৰত্যাহ্বানমূলক ভোট বুলি ক'লেও হ'ব। চ্যালেঞ্জ ভোট কোনে কৰে? চ্যালেঞ্জ ভোট ইলেক্টৰে নকৰে, কিন্তু মানে ভোটাৰে চ্যালেঞ্জ ভোট কৰিব নোৱাৰে। চ্যালেঞ্জ ভোট প্ৰিচাইডিং অফিচাৰো নকৰে, পলিং অফিচাৰো নকৰে, কোনেও নকৰে। চ্যালেঞ্জ ভোট মাত্ৰ পুলিং এজেণ্টসকলেহে কৰিব পাৰিব। পুলিং এজেণ্টেহে চ্যালেঞ্জ ভোট কৰে, সেইটো বস্তুটো ক্লিয়াৰ কৰি ৰাখক। আৰু যদি চ্যালেঞ্জ ভোট কৰে তেতিয়া পুলিং এজেণ্টসকলে ক'ব যে এই যে ইলেক্টৰ বা ভোটাৰজন আহিছে, এই ভোটাৰজন আমাৰ ইয়াৰ নহয়, আমাৰ ইলেক্ট্ৰেল ৰলত থকা মতে এওঁ নহয়, এওঁ কোনোবা ভুৱা হয়, এওঁ মানে ইম্পাৰ্চনেশ্যন কৰি ভোট দিব ইয়াত আহিছে, সেইবাবে এওঁৰ আইডেণ্টিটি, এওঁ যে ইয়াৰ ভোটাৰ নহয়, মই সেইটো চেলেঞ্জ কৰিছোঁ। আৰু যদি তেওঁ তাৰ বাবে প্ৰমাণ আৰু প্ৰুফ দিব পাৰে তেতিয়া সেই ব্যক্তিজনক আপুনি পুলিচক গতাই দিব লাগিব। সেয়া হৈছে চেলেঞ্জ ভোট, একদম চিম্পল ভাষাত। এতিয়া প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে মই পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম। চ্যালেঞ্জ ভোটছ 5.7.1ত লিখা আছে যে দ্য আইডেণ্টিটি অফ এ পাৰ্চন ক্লেইমিং টু বি এ পাৰ্টিকুলাৰ ইলেক্টৰ মে বি চেলেঞ্জ বাই এ পলিং এজেণ্ট বাই ডেপজিটিং ৰেছ টু ইন কেছ। কিন্তু চেলেঞ্জ ভোট কৰাৰ আগত তেওঁ কিন্তু 2 টকাটো জমা দিব লাগিব, 2 টকা। তেওঁ যদি 2 টকা জমা দিব নোৱাৰে তেতিয়াও কিন্তু চেলেঞ্জ ভোট আগ নেবাঢ়ে, সেই ব্যক্তিজন ভোট দি গুচি যাব আকৌ তেতিয়া। তো পুলিং এজেণ্টে 2 টকা জমা দিব পাৰিব লাগিব। ইউ মাষ্ট ডিটাৰমাইন দ্য চেলেঞ্জ থ্ৰু এ চামাৰী ইনকুৱাৰী। তাৰপিছত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি তেওঁ কোৱা কথাটো কিমান শুদ্ধ, সেই শুদ্ধতাটো বিচাৰ কৰিব লাগিব। ইফ দ্য চেলেঞ্জ ইজ নট ছাষ্টেইন, কিন্তু যেতিয়া আপুনি দেখিলে যে কথাটো নহয়, চেলেঞ্জটো সঁচা প্ৰমাণিত হোৱা নাই বা ইয়াৰ বাবে যিটো প্ৰুফ লাগে সেই প্ৰুফটো নাই, ইউ মাষ্ট এলাউ দ্য চেলেঞ্জড পাৰ্চন টু কাষ্ট হিজ ভোট। তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে চেলেঞ্জটো অনা হৈছে, এওঁ ইয়াৰ নহয় বুলি বা এওঁৰ আইডেণ্টিটিটোক মই চেলেঞ্জ কৰিছোঁ, সেই ব্যক্তিজনক আপুনি ভোট দিব পাৰে যে যাওক, কাৰণ কোনো ধৰণৰ প্ৰমাণ দিব নাই পৰা। ইফ দ্য চেলেঞ্জ ইজ ছাষ্টেইন, কিন্তু যদি তেওঁ কৰা চেলেঞ্জটো প্ৰমাণিত হ'ল, ইউ মাষ্ট নট অনলি ৰিফিউজ দ্য চেলেঞ্জ পাৰ্চন ফ্ৰম ভোটিং বাট অলছ' হেণ্ড হিম অভাৰ টু দ্য পুলিচ এলং উইথ এ কমপ্লেইন ইন ৰাইটিং। তেতিয়া আপুনি লগালগ লিখিত কমপ্লেইন দি পুলিচক সেই ব্যক্তিজনক গতাই দিব। কিন্তু তাৰ বাবে নম্বৰ 1 যিটো কাৰণ, সেই কাৰণটো হৈছে যে তেওঁ পুলিং এজেণ্টে আপোনাক প্ৰমাণ দিব লাগিব আৰু 2 টকা পইচা জমা দিব লাগিব। 5.7.2 লিখা আছে চেলেঞ্জিং এ ভোটাৰ্ছ আইডেণ্টিটি আনলেছ দেয়াৰ এৰাইজ কম্পেলিং গ্ৰাউণ্ডছ টু ইণ্ডিকেট ডেট এন ইলেক্টৰ ইজ এ bogus ভোটাৰ, হি ইজ টু বি ডিমড টু বি এ জেনুইন ইলেক্টৰ, ইউ মাষ্ট ডিটাৰমাইন এনি ছাচ কেছ থ্ৰু এ চামাৰী ইনকুৱাৰী। যেতিয়ালৈকে ভোটাৰজনৰ আইডেণ্টিটিক প্ৰুফ কৰিব নোৱাৰে যে এওঁ ইয়াৰ নহয় বা তেওঁ সেই পুলিং এজেণ্টজনে যিটো কথা কৈছে তেওঁ যদি প্ৰুফ কৰিব নোৱাৰে, তেতিয়ালৈকে আপুনি কিন্তু তেওঁক জেনুইন ভোটাৰ বুলি ধৰিব আৰু প্ৰুফ কৰিব নোৱাৰিলেও তেওঁক ভোট দি এজ এ জেনুইন ভোটাৰ ভোট দি তেওঁক যাবলৈ ক'ব। 5.7.3ত কৈছে চেলেঞ্জ ফি আণ্ডাৰ ন' চাৰ্কামষ্টেঞ্চেছ মাষ্ট ইউ entertain a challenge to an elector's identity unless the concerned polling agent deposits res 2 in cash। যেতিয়ালৈকে পুলিং এজেণ্টে চেলেঞ্জটো কৰিব পাৰে, কিন্তু চেলেঞ্জ কৰিলে কিন্তু তেওঁ 2 টকা জমা দিব নাই পৰা, কেছ এইটো অনলাইন দিলে নহ'ব, কেছত দিব লাগিব। তো কেছত দিব পৰা নাই তেতিয়ালৈকে আপুনি কিন্তু সেইটো এপ্লিকেশ্যনটো আগ নভয় আৰু তেওঁক ভোট দিবলৈ দিব। ইউ মাষ্ট ইছ্যু এ ৰিচিট therefore in the name of the challenger in the prescribed form। আৰু যদি তেওঁ দিয়ে তেতিয়া আপুনি ৰিচিট এটা বনাব, এইটো আপোনাক প্ৰদান কৰা হয়, সেই প্ৰেছক্ৰাইব ফৰ্ম মতে এনেক্সাৰ 19 মতে বনাব। আৰু কি কৰিব, নম্বৰ 1 ইউ মাষ্ট ৱাৰ্ন দ্য প্ৰিজিউম ইলেক্টৰ চেলেঞ্জ এবাউট দ্য পিনেল কনচিকুৱেঞ্চেছ অফ ইম্পাৰ্চনেশ্যন। তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে সেই কাৰ্যটো কৰা হৈছে সেই ব্যক্তিক সেই চেলেঞ্জ ইলেক্টৰক ক'ব যে যদি আপুনি
নহয় ইয়াৰ আপুনি বেলেগৰ ভাও ধৰি ভোট দিবলৈ আহিছে তেতিয়াহ'লে আপোনাৰ কিন্তু কনচিকুৱেঞ্চ ভাল নহ'ব মানে আপোনাৰ লিগেল প্ৰচিডিং কৰা যাব আপোনাৰ এগেইনষ্টত টু নেক্সট ইউ মাষ্ট ৰিড আউট ইচ এণ্ট্ৰি ইন চিকুৱেঞ্চ ৰিলেটেড টু দ্য ইলেক্টৰ বিং ক্লেইম ইন দ্য মাৰ্ক ভোটাৰ লিষ্ট এণ্ড চেলেঞ্জ দ্য প্ৰিজিউম ইলেক্টৰ ৱেডাৰ ইট ৰিলেটছ টু হিম তাৰপিছত তেওঁক কোৱা হ'ব যে মানে আপুনি ৰিয়েল হয় নে নহয় যদি আপুনি ৰিয়েল হয় নহয় এইবোৰ কথা তাত আৰু পতা যাব আৰু মাৰ্ক ভোটাৰ লিষ্টৰ মতে চাব তাৰপিছত 3 ফাইনেলি এণ্টাৰ হিজ নেম তাৰ লাষ্টত আৰু চেলেঞ্জ ভোটত তেওঁৰ নামটো ভৰাব ফৰ্ম 14ত এণ্ড আস্ক হিম টু চাইন অৰ পুট হিজ থাম ইম্প্ৰেশ্যন দেয়াৰ আপোন ইউ শ্বেল নট এলাউ হিম টু ভোট ইফ হি ৰিফিউজেছ টু কমপ্লাই উইথ আৰু যদি তেওঁ চেলেঞ্জ ভোটত চাইন মাৰিবলৈ টান পায় ছিগনেচাৰ মাৰিবলৈ টান পায় থাম ইম্প্ৰেশ্যন মাৰিবলৈ টান পায় তেতিয়াহ'লে তেওঁক ভোট দিব আপুনি নিদিব বুজিছেনে তাৰপিছত কি হ'ব 5.7.4ত লিখা আছে You must ask the challenger to furnish evidence to prove that the challenged person is not the elector he claims to be. If the challenger fails to establish his case, the challenge stands dismissed and you must permit the challenged person to cast his vote. আৰু তাৰপিছত আপুনি পুলিং এজেণ্টক ক'ব যে আপুনি এভিডেঞ্চ দিয়ক প্ৰমাণ দিয়ক যদি প্ৰমাণ দিব নোৱাৰে তেতিয়াহ'লে আৰু তেওঁক ভোট দিবলৈ দিয়ক If the challenger establishes his case, you must ask the challenged person to rebut the challenge, that is to prove that he is the elector that he believes himself to be. আৰু যদি proof হৈ যায় মানে proof কৰিব পাৰিছে পুলিং এজেণ্টে তেতিয়া আপুনি ইলেক্টৰ বা সেই ভোটাৰ বা সেই চেলেঞ্জ পাৰ্চনক আকৌ এবাৰ চান্স দিব যে আপুনিয়ে এইটো হয় আপুনি সেইটো প্ৰুফ কৰি দিয়ে দেখাওক তো দুটা পক্ষকে প্ৰুফ কৰিবলৈ আপুনি চান্স দিব If the challenged person can prove the case in his favor, you must permit him to cast his vote. আৰু যদি সেই ইলেক্টৰজনেও প্ৰুফ কৰিব পাৰে তেতিয়াও আপুনি তেওঁক ভোট দিবলৈ দিব But if he fails to prove his case, the challenge stands established. আৰু যদি আৰু তেওঁ নোৱাৰে তেতিয়াতো আৰু হৈ গ'ল You may seek the statement of a responsible officer of the area, a neighbor of the challenged person brought to your notice, or any other person present who is likely to throw light in the matter. তাৰপিছত আপুনি সেই অঞ্চলৰ তেওঁক চিনি পোৱা বা তেওঁৰ আশে পাশে থকা বা সেই ব্যক্তিৰ কোনো এজন অফিচাৰ তেওঁৰ লগত কথা পাতি কিবা কৰিব মেটাৰটো ক্লিয়াৰ কৰিব If the challenge is firmly established, you must hand over the challenged person to the custody of a policeman on duty there, along with a complaint in writing and Annexure 20 মতে আপুনি লিখা মেলা কৰি কমপ্লেইন লিখি তেওঁক পুলিচৰ হাতত গতাই দিব যদি তেওঁৰ চেলেঞ্জটো এষ্টাব্লিছ কৰা হ'ল এড্ৰেছ টু দ্য ষ্টেচন হাউচ অফিচাৰ অফ দ্য পুলিং ষ্টেচন অফ এৰ পুলিং ষ্টেচন এৰিয়া তাৰপিছত কি হ'ব এতিয়া এষ্টাব্লিছটো হৈ গ'ল 5.7.5 লিখা আছে যে ৰিটাৰ্ণ অৰ ফৰফিচাৰ অফ চেলেঞ্জ ফিজ তাৰপিছত আপুনি সেই 2 টকাটো যিটো চেলেঞ্জ ফিজ হিচাপে জমা লৈছিলে ৰিচিপ্টটো কাটিবলৈ সেইটো আপুনি ঘূৰাব লাগিব কাৰণ এইটো এষ্টাব্লিছ হৈ গ'ল If the challenge is found to fall through the summary inquiry, the challenge fees of rest 2 shall be forfeited with the word for forfeited will apne lekhibo will be noted in column 10 of form 14 as well as the relevant counterfoil in the receipt book. The depositor's signature or thumb impression not to be taken. Depositor's signature or thumb impression lobo nalage. While in case of the challenge is found to stand, the challenge fee of rest to be returned to the challenger after his signature acknowledge the receipt or rest in column 10 of 14, that is the list of challenge vote, as well as upon the counterfoil of the relevant receipt in the receipt book. তেনেকুৱা কথা আৰু যদি চেলেঞ্জটো এষ্টাব্লিছ হৈ গ'ল তেতিয়াতো ঘূৰাব আৰু যদি নহয় while in case of the challenge is found to stand, the challenge of fees of rest 2 is to be returned তেতিয়া আপুনি চেলেঞ্জাৰক 2 টকাটো ঘূৰাই দিব আৰু তেওঁৰ ছিগনেচাৰটো ল'ব লাগিব ঠিক আছে ইয়াত অলপ খেলি মেলি হৈছে যদি চেলেঞ্জটো এষ্টাব্লিছ নহয় তেতিয়া আপুনি পইচাটো ঘূৰাই দিব মানে তেওঁক সেইটো আৰু লিষ্ট অফ চেলেঞ্জ ভোট বুলি তাত লিখিব ফৰ্ম 14 কলম 10ত
ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম টেষ্ট ভোটৰ বিষয়ে। যদি আপুনি ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে, তেতিয়াহ'লে নিশ্চয় টেষ্ট ভোটৰ বিষয়ে আপুনি জানে আৰু আপোনাক ইলেকশ্যন ডিউটিত ইয়াৰ বিষয়ে পুংখানুপুংখকৈ ব্যাখ্যা কৰিছে। কিন্তু এই ভিডিঅ'টি মই বনাইছোঁ যাতে আপোনাৰ পুনৰ এবাৰ ৰিভিজন হৈ যায় টেষ্ট ভোটৰ বিষয়ে। টেষ্ট ভোট মানেনো কি? টেষ্ট ভোট যদি হয়, এই পৰিস্থিতিক কেনেকৈ মোকাবিলা কৰিব, এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাৰ কি কি দায়িত্ব থাকিব ইত্যাদি কথা এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। টেষ্ট ভোট মানেতো বুজি পাইছে, পৰীক্ষামূলক ভোট। পৰীক্ষামূলক ভোট মানুহে কেতিয়া দিয়ে? যেতিয়া মেচিনত কিবা এটা বিসংগতি ভোটাৰ বা ইলেক্টৰজনে দেখা পায়। গতিকে সহজ ভাষাত যদি আমি বুজোঁ, তেতিয়াহ'লে টেষ্ট ভোট মানে হৈছে পৰীক্ষামূলক ভোট। পৰীক্ষামূলক ভোট কোনো এজন ভোটাৰ বা ইলেক্টৰে কৰিব। কিন্তু টেষ্ট ভোট কৰাৰ আগত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি সেই ইলেক্টৰ বা ভোটাৰজনক জনাই দিব লাগিব যে যদি আপুনি টেষ্ট ভোট কৰে আৰু যদি আপুনি ভুল হয়, তেতিয়াহ'লে আপোনাৰ বিৰুদ্ধে লিগেল প্ৰচিডিং কৰা যাব আৰু আপোনাৰ 6ৰ পৰা এবছৰলৈকে জেল হ'ব, লগত ফাইন হ'ব, নহ'লে দুয়োটাই হ'ব পাৰে। সেয়া হৈছে ফাণ্ডামেণ্টেল কথা। এতিয়া আহোঁ মূল বিষয়বস্তুলৈ। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ টেষ্ট ভোট 5.9.1 লিখা আছে যে if an elector after having recorded his vote under Rule 49MA alleges that the paper slip generated by the VVPAT has shown the name or symbol of a candidate other than the one he voted for, the presiding officer shall follow the steps mentioned below. যদি কোনো এজন ইলেক্টৰে যেতিয়া তেওঁ প্ৰথমবাৰ ভোট দিলে, ভোট দিয়াৰ পিছত বেলটত যেতিয়া বেলট ইউনিটত যেতিয়া টিপে কেণ্ডিডেটৰ বাটনটো, তাৰপিছত ভিভিপেটত 7 ছেকেণ্ডৰ বাবে তেওঁ যাক ভোট দিলে সেই শ্লিপটো ওলায়। গতিকে তেওঁ সেই ইলেক্টৰজনে দেখিলে যে তেওঁ দিছিলে ভোট Xক, কিন্তু ৰিচিট যিটো পেপাৰ শ্লিপ ভিভিপেটৰ যিটো পেপাৰ শ্লিপ, তাত Xক ভোট নগৈ জেডলৈ গ'ল বা ৱাইলৈ গ'ল। তেতিয়াহ'লে তেওঁ ক'ব যে মেচিনত খেলি মেলি আছে, মই টেষ্ট কৰিব বিচাৰিছোঁ। তেনেকুৱা তেওঁ ক'ব পাৰে। তেতিয়া প্ৰিচাইডিং অফিচাৰে তেওঁক প্ৰথমে জনাব যে যদি আপুনি এই যিটো প্ৰচেষ্টা ল'ব বিচাৰিছে, এই যিটো ষ্টেপ ল'ব বিচাৰিছে, এই ষ্টেপটো ল'লে আপোনাৰ এইটো কনচিকুৱেঞ্চ হ'ব পাৰে। তাৰ পিছতো যদি তেওঁ নেমানে, তেতিয়াহ'লে obtain a written declaration Annexure 17 Annexure 17 এটা ফৰ্ম পাব আপুনি। সেই Annexure 17 ফৰ্মত লিখিত এটা ঘোষণা আপুনি লৈ ল'ব তেওঁৰ পৰা, সেই ইলেক্টৰজনৰ পৰা, written declaration from the elector as to the allegation after warning the elector about the consequence of making false declaration. If the elector gives the written declaration referred to in sub-rule 1, the presiding officer shall make a second entry related to that elector in form 17A. তেতিয়া ইমানবোৰ কোৱাৰ পিছতো তেওঁ যদি নুশুনে, তেতিয়া form 17A তেওঁৰ বিষয়ে লিখিব and permit the elector to record a test vote in the voting machine in his presence and in the presence of the candidates or polling agents who may be present in the polling station and observe the paper slip generated by the VVPAT. তাৰপিছত পোলিং এজেণ্ট বা যদি কেণ্ডিডেট থাকে কেণ্ডিডেট আৰু পলিং অফিচিয়েল সকলো মিলি ভোটিং কম্পাৰ্টমেণ্টত গৈ এতিয়া পৰীক্ষামূলক ভোট বা টেষ্ট ভোট কৰিব যে সঁচাকৈ ভিভিপেটত যিটো পেপাৰ শ্লিপ ওলাইছে সেইটো যাক ভোট দিছে তাক নোলাইছে নেকি। ইফ দ্য এলিগেশ্যন ফাউণ্ড ট্ৰু, আৰু যদি সেয়া সঁচা হয়, দ্য প্ৰিচাইডিং অফিচাৰ শ্বেল ৰিপৰ্ট দ্য ফেক্টছ ইমিডিয়েটলি টু দ্য ৰিটাৰ্ণিং অফিচাৰ। তেতিয়া লগালগ প্ৰিচাইডিং অফিচাৰে ৰিটাৰ্ণিং অফিচাৰক কথাটো জনাব। ষ্টপ ফাৰ্ডাৰ ৰেকৰ্ডিং অফ ভোটছ ইন ডেট ভোটিং মেচিন, আৰু
তাত আৰু কোনো ধৰণৰ এটাও ভোট নহয় and act as per the direction that may be given by the returning officer আৰু তেতিয়া ৰিটাৰ্নিং অফিচাৰে যি কয় আপুনি সেই কাৰ্যটো সেই কামেই কৰিব তাৰপিছত 5.9.3 if however the allegation is found to be false কিন্তু যদি ইলেক্টৰে কোৱা কথাটো ভুলকে প্ৰমাণিত হয় তেতিয়া কি হ'ব and the paper slip so generated under sub rule in the bracket 1 matches with the test vote recorded by the elector under sub rule in the bracket 2 then the presiding officer shall make a remark to that effect against the second entry relating to that elector in form 17A 17A তেতিয়া presiding officer এটা remark লিখিব mentioning the serial number লিখিব তাত and name of the candidateৰ নাম লিখিব for whom such test vote has been recorded যাৰ বাবে test vote to দিয়া হৈছিল and obtain the signature আৰু সেই ব্যক্তিজনৰ সেই ভোটাৰ বা ইলেক্টৰজনৰ signature নতুবা thumb impression ল'ব against such remark সেই remarksৰ তলত আৰু তাৰ বাবে যি লিখিব লাগে অন্যান্য কাৰ্য যিবোৰ থাকে test voteৰ লগত জড়িত item 5 part 1 form 7C হেতু তেওঁ fill up কৰিব গতিকে ইমানে হয় আৰু সেই ব্যক্তিজনক এতিয়া তেওঁটো ভুল হ'ল সেই ব্যক্তিজনক আপুনি তেতিয়া কমপ্লেইন লিখি পুলিচৰ হাতত গতাই দিব লাগিব কাৰণ তেওঁ যিটো ক্লেম কৰিছিল হেয়া ভুল হ'ল খুব কম হয় এনেকুৱা কিন্তু কিছুমান হয়তো ইনটক্সিকেশনৰ প্ৰভাৱত কৰিব পাৰে মানে নিচা মদ আৰু কাৰোবাৰ উচতনিত গতিকে ইনষ্টিগেশ্যন আৰু ইনটক্সিকেশ্যনক বাদ দি খুব কমে টেষ্ট ভোট হয় আৰু ডাঙৰ কথা এটা সুপ্ৰিম কোৰ্টৰ মতে এতিয়া যেহেতু যদি মেচিনটো বেয়া তাৰ সম্পূৰ্ণ মানে এলিগেশ্যন মানে এইটো প্ৰুফ কৰাৰ সম্পূৰ্ণ ৰেছপন্সিবিলিটিটো বা যিটো দায়িত্ব থাকে সেই দায়িত্বটো এজন ইলেক্টৰৰ হাতত থাকে এতিয়া সেইটো কমাব বিচাৰিছে কিন্তু এতিয়ালৈ ফাইনেলাইজ নাই হোৱা ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম টেণ্ডাৰ্ড ভোটৰ বিষয়ে টেণ্ডাৰ্ড ভোট ইলেকশ্যনত প্ৰায়ে হয় বুলি ক'ব নোৱাৰোঁ বা ক'ব নোৱাৰি টেণ্ডাৰ্ড ভোট কাটচিট হোৱা এটা ঘটনা যদি টেণ্ডাৰ্ড ভোট হয় তেতিয়াহ'লে এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি কি কাৰ্য বা আপোনাৰ কি দায়িত্ব থাকিব তাৰ বিষয়ে পুংখানুপুংখকৈ আলোচনা কৰিম টেণ্ডাৰ্ড ভোট একেবাৰে নোহোৱাটো নহয় প্ৰতিটো ইলেকশ্যনতেই ক'ৰবাত নহয় ক'ৰবাত কোনো এখন পলিং ষ্টেচনত টেণ্ডাৰ্ড ভোট হোৱা ঘটনা আমাৰ পৰিলক্ষিত হয় আৰু 2024 চনৰ লোকসভা নিৰ্বাচনতো বিভিন্ন ঠাইত টেণ্ডাৰ্ড ভোটৰ খবৰ আহিছে টেণ্ডাৰ্ড ভোট যদি হয় আপোনাৰ কোনো ধৰণৰ ভয় খোৱাৰ প্ৰয়োজন নাই টেণ্ডাৰ্ড ভোট হ'লে কি কৰিব আপোনাৰ কি দায়িত্ব থাকিব তাৰ বিষয়ে মই জনাম প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে 49P টেণ্ডাৰ্ড ভোটছত লিখা আছে যে 1 if a person representing himself to be a particular elector seeks to vote after another person has already voted as such elector he shall on satisfactorily answering such questions relating to his identity as the presiding officer may ask be instead of being allowed to vote through the balloting unit supplied with a tendered ballot paper which shall be of such design and the particulars of which shall be in such language or languages as the election commission may specify মই একেবাৰে সহজ ভাষাত কৈ দিছোঁ ইংৰাজীৰ টেণ্ডাৰ্ড শব্দৰ অৰ্থটো হৈছে পূৰ্বত হৈ যোৱা টেণ্ডাৰ্ড প্ৰিভিয়াছলি ডান আগত হৈ যোৱা তাৰ মানে একেবাৰে সিম্পলকৈ আপোনালোকে মনত ৰাখক আগত কোনোবাই ভোট দি গ'ল টেণ্ডাৰ্ড ভোট এতিয়া যি ব্যক্তিয়ে ভোট দি গ'ল সেই ব্যক্তি আগত ভোট দি যোৱা ব্যক্তি তেওঁ মানে অৰিজিনেল ব্যক্তি হয়তো নাছিল সেইবাবে এতিয়া অৰিজিনেল ব্যক্তিজন আহিছে আৰু কৈছে যে মই ভোট দিম কিন্তু ফাৰ্ষ্ট পুলিঙে বিচাৰি চাই পিনি ক'লে
যে আপুনিতো ভোট দি গ'ল বা কোনোবাই ভোট দি গ'ল আপোনাৰ নামত, তেতিয়া তেওঁ মানে আপোনাক ক'ব যে নাই, মইহে অৰিজিনেল, মই ভোট দিম। আৰু এটা কথা, টেণ্ডাৰ্ড ভোট আমাৰ ফাৰ্ষ্ট পুলিং অফিচাৰৰ অলপমান যদি তেওঁ সচেতন হৈ থাকে, তেওঁ যদি অলপমান এলাৰ্ট আৰু এক্টিভ হৈ থাকে, তেতিয়া টেণ্ডাৰ্ড ভোট প্ৰায় সৃষ্টি নহয়। কিন্তু মানুহ যেতিয়া বহুত ভিৰ হয়, ৰাছ আৱাৰ হৈ থাকে, তেতিয়া টেণ্ডাৰ্ড ভোটৰ চান্স থাকে, কেতিয়াবা জিনিউনো হৈ যায়, নোহোৱা নহয়। তেতিয়া সেই ব্যক্তিজনে আপোনাক এজ এ প্ৰিচাইডিং অফিচাৰ আপোনাকে তেওঁ কথা পাতিব, কিন্তু তেতিয়া তেওঁ কিন্তু বিশৃংখলতাৰ পৰিৱেশ সৃষ্টি কৰিব পাৰে, যে কেনেকৈ মোৰ নামত বেলেগে ভোট দি গ'ল, কেনেকৈ মোৰ ভোটটো বেলেগে দি গ'ল, মোৰ ভোটটো হেৰুৱাইছে, তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে। তেতিয়া আপুনি তেওঁক ক'ব পাৰে যে আপুনি মেচিনত ভোট দিব নোৱাৰে হয়, কিন্তু আপুনি বেলট পেপাৰ যোগে ভোট দিব পাৰিব। বেলট পেপাৰৰ সম্পূৰ্ণ নিয়ম মেচিনৰ দৰেই থাকে, তাৰ বাবে আপোনাক এৰ' ক্ৰছ মাৰ্ক এটা দিয়ে টেণ্ডাৰ্ড বেলট পেপাৰৰ লগত। এৰ' ক্ৰছ মাৰ্কেৰে তেওঁ যিটো পাৰ্টিৰ কেণ্ডিডেটক ভোট দিব বিচাৰিছে, ইনক্লুডিং নটা, তেওঁ তাতেই সেইটো মাৰি, সেই চিলটো মাৰি তেওঁ ভোট দিব পাৰিব। সেইটো তেওঁ তেওঁ জনাই দিব যি ব্যক্তিৰ টেণ্ডাৰ্ড ভোট হৈছে। তেওঁ ক'ব যে আপুনি ইয়াত দিয়ক। আৰু তেওঁ যেতিয়া সেই বেলট পেপাৰটো কৰিব, তেওঁ সেইটো মেচিনৰ কাষত গৈ কৰিব, যাতে চিক্ৰেচি অফ ভোটিংটো ভায়লেট নহয়। কিন্তু ইমানবোৰ হোৱাৰ পিছতো কিছুমান ভোটাৰে ক'ব পাৰে যে মই ভোট নিদিওঁ, মই মেচিনত দিব পোৱা নাই যদি মই নিদিওঁ। তেনেকুৱা হৈছে, বহুতবাৰ হৈছে, মেচিনত দিয়া নাই যদি মই ভোট নিদিওঁ, ইয়াত খেলিমেলি হৈছে। তো সেই পৰিৱেশটো তেওঁক মানে আপুনি তেওঁক বুজাব লাগিব যে তেনে কথা নহয়, আপোনাৰ ভোটো কাউণ্ট হ'ব। কিন্তু তেওঁ বিভিন্ন ধৰণৰ প্ৰব্লেম সৃষ্টি কৰিব পাৰে। যদি তেওঁ ভালদৰে কোৱা পিছতো নুশুনে, বিশৃংখলতাৰ সৃষ্টি কৰিব পাৰে বা সৃষ্টি কৰে, তেতিয়াহ'লে ল' এণ্ড অৰ্ডাৰ যাতে একো ভংগ নহয়, তাৰ কাৰণে তেওঁক উলিয়াই দিব লাগিব। নহ'লে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যিটো নিয়ম সেইটো কৰিব লাগিব, ছেক্টৰ অফিচাৰক জনাব আৰু তেনেদৰে কাম আগবঢ়াব। তাৰপিছত আহিল, এভৰি ছাচ ইলেক্টৰ শ্বেল বিফৰ বিং ছাপ্লাইড উইথ টেণ্ডাৰ্ড বেলট পেপাৰ ৰাইট হিজ নেম এগেইনষ্ট দ্য এণ্ট্ৰি ৰিলেটিং টু হিম ইন ফৰ্ম 17B। ফৰ্ম 17Bত তেওঁৰ নিজৰ নাম লিখিব আৰু তেওঁৰ নিজৰ অন্যান্য ডিটেইলছসমূহ ভৰাব। 3. On receiving the ballot paper, he shall forthwith যেতিয়া বেলট পেপাৰটো পাব সেই ব্যক্তিজনে যাৰ টেণ্ডাৰ্ড ভোট হৈছে, তেওঁ নম্বৰ এ প্ৰচিড টু দ্য ভোটিং কম্পাৰ্টমেণ্ট, তেওঁ ভোটিং কম্পাৰ্টমেণ্টলৈ যাব। বি ৰেকৰ্ড দেয়াৰ হিজ ভোট অন দ্য বেলট পেপাৰ বাই প্লেচিং এ ক্ৰছ মাৰ্ক এক্স উইথ দ্য instrument or article supplied for the purpose on or near the symbol of the candidate for whom he intends to vote. তাৰপিছত তেওঁ বেলট পেপাৰত এৰ' ক্ৰছ মাৰ্কেৰে এক্স মাৰ্ক দিব আৰু যোনটো যি কেণ্ডিডেট বা যি চিম্বল তেওঁ মানে চুজ কৰিছে তাত। চি ফ'ল্ড দ্য বেলট এজ টু কনচিল হিজ ভোট। তাৰপিছত সেই বেলট পেপাৰটো তেওঁ ফ'ল্ড কৰিব, 4 ভাগ 5 ভাগ কৰিব, যাতে সেইটো কাক ভোট দিলে সেইটো গম নাপায়। ডি শ্ব' টু দ্য প্ৰিচাইডিং অফিচাৰ ইফ ৰিকুৱাৰ্ড দ্য ডিষ্টিংগুইছিং মাৰ্ক অন দ্য বেলট পেপাৰ। আৰু যদি প্ৰয়োজন হয় প্ৰিচাইডিং অফিচাৰক তেওঁ দেখাব পাৰে, যাতে প্ৰিচাইডিং অফিচাৰ চিয়'ৰ হয় যে তেওঁ ডিষ্টিংগুইছিং মাৰ্কটো ইউজ কৰিলে বা মাৰিলে। ই give it to the presiding officer who shall place it in a cover specially kept for the purpose. আৰু প্ৰিচাইডিং অফিচাৰে সেই খামটোত মানে যিটো টেণ্ডাৰ্ড বেলট পেপাৰ বাবে খাম দিয়া হয় তাত তেওঁ সেইটো ভৰাব এণ্ড লিভ দ্য পলিং ষ্টেচন। তাৰপিছত তেওঁ পলিং ষ্টেচনৰ পৰা ওলাই যাব। ইফ অ'য়িং ব্লাইণ্ডনেছ অৰ ফিজিকেল ইনফাৰ্মিটিছ
such elector is unable to record his vote. Without assistance, the presiding officer shall permit him to take with him a companion, subject to the same conditions and after following the same procedure as laid down in Rule 49N for recording the vote in accordance with his wishes. কিন্তু যদি যি ব্যক্তিৰ টেণ্ডাৰ্ড ভোট হ'ল সেই ব্যক্তিজনে যদি সেই ইলেক্টৰ বা সেই ভোটাৰজনে যদি নিজে নোৱাৰে, ফিজিকেল ইনফাৰ্মিটি আছে, তেতিয়া তেওঁ কম্পেনিয়ন এজন মানে সাৰথি এজন ল'ব পাৰে, এজন বা এজনী, আৰু তাৰ বাবে কিন্তু কিছুমান কণ্ডিশ্যন আছে, এটা ফৰ্ম ফিল আপ কৰিব লাগিব, তেতিয়া তেওঁ সেইটো গৈ সেই কাৰ্যটো কৰিবলৈ পাৰিব। তো আশা কৰোঁ আপোনালোকে গম পালে যে টেণ্ডাৰ্ড ভোট মানে কি, কেনেকৈ এই পৰিস্থিতিৰ লগত আপোনালোকে মোকাবিলা কৰিব পাৰিব। ধন্যবাদ।